আজি দুজন ব্যক্তিক শ্ৰদ্ধাৰে কৰিছো এজন হ'ল ঠাকুৰ ৰামসিংজী যাৰ হাত ধৰি সংগত মই আহিছো আৰু দ্বিতীয় ব্যক্তিজন বংশীলাল চোনি যাৰ হাত ধরে রাজনীতি শিখছিল সংগঠন শিখিছিল দুজন প্রয়াত আজি যে সংঘর কামর প্রসারতা প্রসারতার মূল মেরুদণ্ড রম সিং ঠাকুর আছে রাম সিং ঠাকুের স্বয়ংসেবক কিং করেছে সে ডর কথা নাছিল কিন্তু অসমৰ প্ৰখ্যাত লোকসকলক প্ৰদ্যুত্ত ব্যক্তিসকলক সংঘৰ প্ৰতি আকৰ্ষিত কৰিছিল গিৰিদ শৰ্মা আৰ্য বিদ্যাপীঠক সেইসমূহৰ প্ৰিন্সিপাল তীৰ্থনাথ শৰ্মা প্ৰাকজ্যোতিষ কলেজৰ প্ৰিন্সিপাল প্ৰমোদ ভট্টাচাৰ্য সেই সময়ত বিবৰুৱা কলেজৰ প্ৰিন্সিপাল ৰোহিণী বৰুৱা জে বি ল কলেজৰ প্ৰিঞ্চিপাল ৰামবৰুৱা এনেধৰণৰ মানুহবোৰৰ তেওঁ সান্নিধ্যলৈ লৈ আছে সুৰেণ শৰ্মা বিপ্লৱ শৰ্মাৰ দেউতাক অসমত বহু বৌদ্ধিক শুনিছোঁ কিন্তু সুৰেন্দ্ৰ নাথ শৰ্মাৰ যি বুদ্ধিক মই শুনিছোঁ মই ভাবোঁ আজিলৈকে তেনে বৌদ্ধিক মই শুনা নাই আৰু এই কথাটো কৰ্মযোগীক সংঘৰ কাৰণে জীৱন ত্যাগ কৰা গৌৰীশংকৰ চক্ৰৱৰ্তীয়ে মোক কৈছিল আৰু মোৰ লগত একমত হৈছিল গৌৰীশংকৰ চক্ৰৱৰ্তী মই সদায় সন্মান কৰি আহিছিলো আৰু তেখেতক মোক সদায় ভাতৃলক মৰম কৰিছিলে মেট্ৰিকত ষ্টেণ্ড কৰি তেওঁ কটন কলেজত এডমিশ্যন লৈছিলে এদিন মই তেওঁক কলো আপুনি থাৰ্ড ষ্টেণ্ড কৰিছে নেকি মোক আপুনি বুলিয়ে কৈছিলে কিন্তু আপুনি কেনেকে জানিলে কৈছো আপোনাৰ উল্লেমটো তিনি আছে আৰু কটনত চব ষ্টেণ্ড কৰা মানুহবিলাক একে গতিকে আপুনি নিশ্চয় তিনি নম্বৰ ষ্টেণ্ড কৈছে কেনেকুৱা জীৱন শৈলী আছিল তেওঁ অৰুণ জেটলী তেওঁ ক্লাছফ্ৰেণ্ড আছিল লৰ্ড চুব্ৰামনিয়াম স্বামীৰ ৱাইফ পত্নী তেওঁৰ ক্লাছফ্ৰেণ্ড আছিল কেতিয়াও নেদেখুৱাইছে সদায় সমাহিত এটা আছিল আৰু কাম কৰিছিল আমি কলেজীয়া জীৱনত তেওঁৰ লগত বহুতো সাক্ষাৎ কৰিছোঁ জয়নাথ শৰ্মা জগদীশ শৰ্মা ডক্টৰ দিলীপ চৰকাৰ যি মোৰ সৰুৰ পৰা মই যেতিয়া সৰু আছিলোঁ মই চাইকেলত আগত উঠি গৈ সংগৰ শাখাত বুজো যিকোনো খবৰৰ বাবে যোগাযোগ কৰক ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল থ্ৰী জিৰ' আৰু ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল ওৱান জিৰ' নম্বৰত